गाँव रंगते बेली तू।
ৱা, কেনে লাগিল? নিশ্চয় ভাল লাগিল। যমখাম বৰুৱাৰ কথা বাৰু নকওঁৱে, নামেই যাৰ পৰিচয়, কিন্তু হিমলীনা গগৈ, হিমলীনা গগৈ আপোনালোকৰ চিনাকি কণ্ঠ। ইতিমধ্যে হিমলীনা গগৈয়ে কেইবাটাও ভিডিঅ' আৰু অডিঅ' সামাজিক মাধ্যমৰ জৰিয়তে আপোনালোকক উপহাৰ দিছে, গতিকে তেওঁলোকক আগবাঢ়ি যোৱাত আপোনালোকে জানো সহায় নকৰিব, নিশ্চয় কৰিব। তেনেহ'লে প্ৰিয় দৰ্শক, পলম নকৰি আমাৰ তলত দিয়া ইউটিউব লিংকটোত গৈ তেওঁলোকৰ বাবে লাইক আৰু কমেণ্ট কৰক। মন নাথাকিলেও আজি খণ্ডটি ইমানতে সামৰিব লাগিব, কিন্তু আমি পুনৰ আহিম লহৰৰ আন এটি খণ্ডলৈ। লগত থাকিব দুগৰাকী নতুন কণ্ঠশিল্পী, গতিকে চাই থাকিব আপোনালোকৰ প্ৰিয় চেনেল জোনাক আৰু চাই থাকিব লহৰ। বাই বাই।